তৰ বিষয়টো যেতিয়া আহে তেতিয়া অসমৰ আকাশ বতা কপোৱা এক পৰিস্থিতিৰ সৃষ্টি হয় যোৱা 40 বছৰ ধৰি যোৱা 45টা বছৰে অসমৰ জাতীয় জীৱনৰ এক মূল সমস্যা নাগৰিকত্বৰ বিষয়টো বিদেশী বিতৰণৰ বৃত্তিবৰ্ষক লৈ পেলাই যেতিয়া প্ৰশ্ন কৰা হয় 2012 চনৰ এক গোচৰৰ ভিত্তিত আজি সুপ্ৰিম কোৰ্টে যিটো ৰায় দিলে 1971 চনক সেই ৰায়ক আমি আদৰণি জনাইছোঁ স্বাগতম জনাইছোঁ দীঘলীয়া দিনৰ এক সমস্যা আমাৰ প্ৰয়াত প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়াৰ এক সপোন তেওঁৰ ভিজন আছিলে সেই ভিজনটো আজি চলিউশ্যন হ'ল সুপ্ৰিম কোৰ্টৰ হায়েষ্ট বেঞ্চে ইয়াক ন্যায্যতা দিলে আমি তাক খুব ভাল পাইছোঁ আনন্দৰ মুহূৰ্ত আচলতে নাগৰিকত্বৰ কথাবোৰ যেতিয়া আহে তেতিয়া কোনোবাখিনিত ৰাইজৰ মনত এটা প্ৰশ্ন বহু দিনৰ পৰা আহিছে যে নাগৰিকত্বৰ কথাটো অহাৰ লগে লগে কোনোবাখিনিত ডেভেলপমেণ্ট ৰখি যায় নেকি কাৰণ ডেভেলপমেণ্টৰ কথা আমি আলোচনাই কৰিব নোৱাৰোঁ অসমত কেৱল বিদেশী বিতৰণ NRC CAA এইবোৰ সমস্যা লৈ পেলাই বহুদিন ধৰি আলোচনা চলি আছে গতিকে আজি যিটো ৰায়দান দিলে আছুকে আদি কৰি বিভিন্ন জাতীয় সংগঠন এই গোটেই কেছটোত জড়িত হৈ আছিলে এই গোটেই মেটাৰটোত জড়িত হৈ আছিলে সকলোৱে আজি আদৰণি জনাইছে আমিও আজি কংগ্ৰেছ দলৰ এজন কৰ্মী হিচাপে এজন সাধাৰণ জনতা হিচাপে এই দেশৰ এজন সাধাৰণ নাগৰিক হিচাপে অসম মাতৃৰ এজন সন্তান হিচাপে আমি স্বাগতম জনাইছোঁ ভাল পাইছোঁ আৰু এটা সমস্যা সমাধানৰ দিশেৰে গতি কৰিছে অসমে নতুন দিশত গতি কৰিব অসমত এতিয়া যিটো NRCৰ কথাটো আহিছিলে যে NRCটোৰ ভিত্তিবৰ্ষক কোনটো হয় সেই বৃত্তিবৰ্ষ স্থিৰাং নোহোৱাৰ কাৰণে যে NRCটো এটা পৰ্যায়ত উপঙি আছিলে উপঙি থকা বুলি ক'ব লাগিব এতিয়া উপঙি থকা NRCটো আজি মুকলি কৰি দিব লাগে বুলি আমি দাবী জনাইছোঁ আৰু আশা কৰিছোঁ সৰ্বোচ্চ ন্যায়ালয়ে অতি কম সময়ৰ ভিতৰত এই NRC যি আমাৰ NRCৰ কাম আদৰুৱা হৈ আছে বা NRCৰ কাম শেষ হোৱাৰ পিছতো যি NRCক পেণ্ডিং কৰি ৰখা হৈছে সেই পেণ্ডিং কৰা NRCটোক কাৰণ তাত বহুত মানুহৰ শ্ৰম আছে বহুত মানুহৰ কষ্ট আছে তেজ আছে আমি দেখিছোঁ NRCৰ হিয়াৰিঙৰ কাৰণে মানুহ গৈ পেলাই সংখ্যালঘু জনতাই অসমৰ এটা প্ৰান্তৰ পৰা আৰু এটা প্ৰান্তলৈ যাবলগীয়া হৈছে গতিকে তেওঁলোকে বহুত কষ্ট কৰিছে আৰু NRCত চৰকাৰৰ ধন নিয়োগ কৰিছে চৰকাৰৰ শ্ৰম নিয়োগ আছে গতিকে গোটেইখিনি কথা বিবেচনা কৰি এতিয়া NRCটো মুকলি কৰি দিব লাগে কাৰণ ভিত্তিবৰ্ষ যিহেতু ঠিৰাং হ'ল গতিকে NRCটো এতিয়া উপঙি থকাৰ কোনো কথা নাহে আৰু আমি এতিয়া ৰাজ্যখনৰ সাম্প্ৰতিক সময়ত বিভিন্ন স্তৰৰ ৰাজ্যখনৰ উন্নতিৰ কথা আমি ভাবিব লাগে কাৰণ ৱেলফেয়াৰ ষ্টেট এটাত যদি আমি অভাৰঅল ডেভেলপমেণ্টৰ কথা আমি আলোচনা কৰিব নোৱাৰোঁ কেৱল নাগৰিকত্বৰ বিষয়টো বিদেশী বিতৰণৰ বিষয়টো লৈ পেলাই সকলো সময়তে আমি লাগি থাকোঁ কাৰণ যেতিয়া আপুনি চাব নাগৰিকত্বৰ কথা আহে তেতিয়া ৰাজ্যৰ আকাশ পাতাল কপি থকাৰ নিচিনা এটা পৰিস্থিতি হয় আমি বিগত সময়ত কি দেখিছোঁ যে এই যিটো নাগৰিকত্বৰ ভিত্তিবৰ্ষটো লৈ পেলাই যিটো আছোঁ আৰু সেই সময়ত আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ তেওঁৰ উদ্যোগত যিটো এটা সমস্যা সমাধানৰ দিশেৰে সেই সময়ত AIUDF দলটোৰ জন্ম হোৱা নাছিলে বা তেওঁলোকৰ বহুত নেতাই তেওঁলোকৰ জ্ঞানৰ অভাৱ তেওঁলোকে হয়তো নাজানে যে ৰাজীৱ গান্ধী ডাঙৰীয়াই অসমৰ জাতীয় সংগঠন আছুকে ধৰি বিভিন্ন নেতৃত্বৰ লগত আলোচনা কৰি 1985 চনৰ 15 আগষ্ট তাৰিখে আছাম একৰ্ড বনাইছিলে গতিকে অসমীয়া জাতীয় জীৱনৰ এক দাপোণস্বৰূপ এক সপোনস্বৰূপ সেই অসম চুক্তিৰ লৈ পেলাই যদি AIUDF দলে কংগ্ৰেছৰ ওপৰত এনেকুৱা ধৰণৰ কথা উঠে তেতিয়া AIUDF দলে অসমৰ প্ৰত্যেকটো জনগোষ্ঠীয় নেতৃত্বক অসমৰ প্ৰত্যেকটো জনগোষ্ঠীয় নেতা অসমৰ প্ৰত্যেকটো সংগঠন জাতীয় সংগঠনক প্ৰশ্ন কৰা হ'ব এই প্ৰশ্ন AIUDFক কৰিবলৈ বা এই AIUDFএ যি তেওঁলোকৰ বিবেকহীন কাণ্ডহীন যিবোৰ প্ৰশ্ন তেওঁলোকে কৰি আছে সেই প্ৰশ্নবোৰ যদি তেওঁলোকে কৰে তেওঁলোকৰ যিটো ভেটি অলপ এতিয়াও মানে 10% ৰাইজৰ মাজত তেওঁলোকে ক'ৰবাখিনিত আছে সেই 10%ৰ পৰা তেওঁলোকে ডাঙৰ ৰঙা চিয়াহে ডাঙৰ কণী পাৰিব তাৰমানে বুজি পাইছেনে তেওঁলোক শূন্যলৈ নামি আহিব AIUDF দলটো এতিয়া যদি আপুনি বগা কাগজ দিয়ে তেতিয়া ডাঙৰ ৰঙা পেনে ডাঙৰ কণী পাৰা দল এটা মানে শূন্য সেই তেওঁলোকে যেতিয়া মানুহৰ যেতিয়া কাণ্ড জ্ঞান নাইকিয়া হৈ যায় তেওঁলোকে এনেকুৱা সময়ত এনেকুৱা মন্তব্য কৰাটো দেখা যায় কেক কাটিয়ে AIUDFএ চকলেট কাটে AIUDFএ আপোনাৰ কিবা কেডবেৰী খায় AIUDFএ আৰু কিবা খায় সেয়া অসমৰ ৰাইজৰ বিষয়বস্তু নহয় আৰু AIUDFএ কি উদ্দেশ্যত আজি কেক খাইছে AIUDFএ কোনটো ৰাজনৈতিক স্বাৰ্থ লৈ পেলাই কেক খাইছে বা কোনটো ফূৰ্তিত কেক খাইছে আচলতে সেই কথাটো ভাবিয়ে মোৰ আচৰিত লাগে কাৰণ এই যিটো চুক্তিৰ স্বাক্ষৰকাৰী যিবোৰ
সংগঠন আছিলে বা চুক্তিৰ লগত জড়িত যিবোৰ দল সংগঠন আছিলে বা কংগ্ৰেছ দলকে আদি কৰি সেই সময়ত আছো বিভিন্ন ধৰণৰ জাতীয় সংগঠন বিভিন্ন ধৰণৰ শিক্ষাবিদকে আদি কৰি গোটেই অসমৰ জনজাতি জনগোষ্ঠীৰ লগত জড়িত যিসকল মানুহৰ পৰা মতামত লোৱা হৈছিলে তাত AIUDFৰ কি ভূমিকা আছে? আনকি 2012 চনত যিটো কেছ কৰা হ'ল তাৰ পৰা আজি 2024লৈকে এই দীঘলীয়া সময়ত AIUDFৰ নাগৰিকত্বৰ বিষয়টো লৈ পেলাই AIUDFৰ ৰোল কি? AIUDFে ক'ব পাৰিবনে সেই কথা? AIUDFে কোনটো ফূৰ্তিত কোনটো আনন্দত তেওঁলোকে কেক খাইছে নাজানো, কিন্তু এটা কথা স্পষ্ট যে AIUDFৰ কেকত যিটো ক্ৰীম আছে সেই ক্ৰীমটো লৈ পেলাই তেওঁলোকে ৰাজনীতি কৰিব বিচাৰিছে আৰু সেই ক্ৰীমটো খালে আমাৰ ইনফেকশ্যন হ'ব, সেই ক্ৰীমত বীজাণু আছে, সেই ক্ৰীমটো অসমৰ জনসাধাৰণে নাখাই বুজি পাইছে AIUDFৰ ক্ৰীমৰ যিটো কেকত যিটো ক্ৰীম আছে সেই ক্ৰীমটো খালে আমাৰ ইনফেকশ্যন হ'ব পাৰে, ইনফ্লামেশ্যন হ'ব পাৰে, তাত বিভিন্ন ধৰণৰ বীজাণু আছে, তাত বিভিন্ন ধৰণৰ কথা আছে আপোনালোকে জানে। গতিকে সেই কেক খাই পেলাই তেওঁলোকে যি মানে হাম মানে যিটো কমিউনেল পলিটিক্স যিটো তেওঁলোকে সমাজক বিভক্ত কৰাৰ যিটো ৰাজনীতি, আমি যিহেতু উমৈহতীয়া সমাজ ব্যৱস্থা এটাক বিচাৰোঁ, ইয়াতে সকলো মানুহ একত্ৰিত হৈ থাকক, মানে ভালকৈ মানুহে হাঁহি ফূৰ্তি একেলগে সমিল মিলৰ যিটো সমাজ ব্যৱস্থা আমিতো অসমৰ মানুহে সেইটোৱে বিচাৰে, কিন্তু তাৰ বিপৰীতে AIUDF দলৰ যিটো ইয়াৰ ডিবেট হ'ব পাৰে, ডিবেটেবল প্ৰশ্ন হয় যে খিলঞ্জীয়া কোন হয় খিলঞ্জীয়া নহয়। কিন্তু এটা কথা মই আপোনাক কওঁ যে আপুনি নাগৰিকত্বৰ বৃত্তিবৰ্ষ লৈ পেলাই ইমান দিন প্ৰশ্ন উত্থাপন কৰিলে 70, 71 নে 51, তাৰপিছত বিভিন্ন ধৰণৰ কথা আহিল, তাৰপিছত আৰু কিছুমান কথা আহিলে, গতিকে এইবোৰ কথা এই মুহূৰ্তত মই ভাবোঁ ৰিলেভেন্সি নাই আৰু তাৰ ওপৰত আলোচনা হ'ব লাগে। তাৰ ওচৰত আলোচনা যদি হয় সেই আলোচনাৰ কাৰণে এখন মঞ্চ লাগিব, সেই আলোচনাৰ কাৰণে আমাৰ যিটো কথা আপুনি কৈছে প্ৰত্যেকটো জনগোষ্ঠীয়ৰ বৌদ্ধিক মহল আছে, সেই বৌদ্ধিক মহলে চিন্তা কৰিব। আৰু মই ভাবোঁ শংকৰদেৱে হেৰি কৰা মানে শংকৰদেৱে গঢ় দিয়া অসমৰ বৃহত্তৰ অসমৰ লৈ পেলাই যিসকল ব্যক্তিক লৈ চিন্তা কৰিছিল তেওঁলোকেই অসমীয়া। আমিতো ইয়াতে পাতিকে বেৰি আমাৰ ঘৰৰ ওচৰতে শংকৰদেৱৰ জন্মস্থান, গতিকে আমাতকৈ ওপৰত আৰু অসমীয়া মানুহ কোন আছে অসমত? সেই কথাটো কৈ পেলাই কোন অসমীয়া হয় কোন অসমীয়া নহয় নিজৰ মাজত প্ৰশ্নবিধক চিন এটা কেতিয়াও কোনে উঠাব লাগে বুলি মই নাভাবোঁ। মই মোৰ কথা এটাই, শংকৰদেৱে কল্পনা কৰা বৃহত্তৰ অসমীয়া জাতিটোৰ যাক যাক সন্নিৱিষ্ট কৰিছিল তেওঁলোকে অসমীয়া। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।